বহুত কিন্তু দিলে অকলে গুড মৰ্ণিং ৱেলকাম বেক টু মাই নিউ ব্লগ আপোনালোকে দেখিছে আজি 17 চানডে হয় ডেটটো দেখিছো 29 ডিগ্ৰী চেলচিয়াছ আজি অকণমান কমিছে বৰষুণ দিছে কাৰণে আপোনালোকৰ ফালে কিমান কিমান ডিগ্ৰী চেলচিয়াছ সেইটো জনাব আপোনালোকে নেটতে চাব পাৰিব সেইটো কি বুলি কয় আজি পথাৰলৈ যাব লওক বতৰটো ভাল চানডে যিহেতু ব্লগ হ'বলৈ যাম আমি এতিয়া ব্লক পথাৰলৈ গৈছোঁ বোকা আমি একচুৱেলি কঠীয়া তুলিলৈ যাওঁ ব্লক কঠীয়া তুলি আছে মায়ে ইয়াত চাওঁ পানী সোঁত এইফালৰখিনি ৰুলে দহখিনি বাকী আছে বাম কেইডোবামান বাকী আছে আৰু বেছি নাই ব্লক কঠীয়া তুলিলে ইমানখিনি অকলে মায়ে বহুত কিন্তু দিলে অকলে আজি বতৰটো কেনেকুৱা অঁ মজা আজি 29 ডিগ্ৰী চেলচিয়াছ অকলে আছে ঠিক আছে বৰ্তমান ৰোৱা নাই এতিয়ালৈকে ৰুলে মানে প্ৰথমতে এনেই অকণমান দেখাইছোঁ এইটো এনেকৈ গৈ এনেকৈ মাৰি লৈ তাৰপিছত উঠি কৰি ল'ব ৰুবলৈ টাইমত অকণমান ল'ব এনেকৈ তাৰপিছত এনেকৈ গুজি দিয়া পাৰ্কত দি আছিলে চাহ পানী দিয়া হ'ল দিছে পাৰ দুইফালে কাটিছে চব যে কেমেৰা খৰি টুকুণ্টা ঘৰাই বেলেগ দিছে বোৱা নাই পাৰ কাটি আছে পিছবিলাক পাব চাগে ঠিক আছে অঁ বহুত বাঢ়ি গ'ল তাত অঁ চাই আছোঁ তাত চাই আছোঁ তাৰ মানে পূৰা বাঢ়ি আছে একেদিনাখনে ভালেমান যায়গৈ বহুত পাই গ'লি চাৰিশ কেনে কিমান পাই গ'ল দেই অঁ মিলিয়নে পাই যাব পাৰে অঁ তাকে প্ৰথম এটাত বহুতখিনি পাই গ'ল খাব আহিলে মাৰি দিয়া কুকুৰো মাৰি দিয়া যে ঠিককৈ মাৰি দিয়া মজা 1000 ছাবস্ক্রাইবার পুরা করার কারণে বহুত বহুত ধন্যবাদ আপনার চাই থাকবো এনেক ভিডিও লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে থাকবে নতুন নতুন ভাল ভাল ভিডিও দিবলে চেষ্টা করি
ঠিক আছে, আজিলৈ ধন্যবাদ, চাই থাকিব। ধনী কি কৈছা দেদন, কি কৈছা? মোবাইলটো লাগে ইয়াত চাং চাং গৈছে, কি কি চাবা কোৱা? কি চাবা? ডাম্পা, আপা, ট্ৰেক্টৰ, আইতা আইতা কৈ দিয়া, আইতা।